হেল্ল' এভৰিৱান, নমস্কাৰ। মই ৰঞ্জনাই, মোৰ বা ঘৰ ৰঞ্জনাজ কিচেনলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে আছে বুলি। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ ৰৈ যোৱা মিঠাইৰে বনোৱা এটা কেকৰ ৰেচিপি। আৰু এই কেকটোত আজি মই ময়দা আৰু চেনি ব্যৱহাৰ কৰা নাই, যিহেতু মই মিঠাইৰে বনাইছোঁ। মিঠাইত চেনি থাকেই, মিঠা থাকেই, গতিকে মই চেনি ব্যৱহাৰ কৰা নাই। আৰু মিঠাই আচলতে পূজাৰ এনেকুৱা বতৰত মিঠাই বেছিকৈ হৈ গ'লে ফ্ৰিজত থোৱাৰ পাছতো মিঠাইখিনি ভাল হৈ থাকে, কিন্তু বহুত দিনলৈ থৈ দিলে খাবলৈ সিমান এটা ভাল নালাগে। গতিকে এনেই লোকচান হোৱাৰ সলনি মই মিঠাইখিনিৰে আজি এনেদৰে কেক এটা বনাই পেলালোঁ আৰু খাবলৈ খুব সোৱাদ হৈছিল। সেয়ে ভাবিলোঁ আপোনালোকৰ লগত মোৰ ৰেচিপিটো শ্বেয়াৰ কৰোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা পালে জনাব। আৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আমি কোৱাৰ কাৰণটো হ'ল, যিকোনো এটা ৰেচিপি বনোৱাৰ সময়ত, তাৰ ৰেচিপিটো বনোৱাৰ সময়তে কিবা কিছুমান টিপছ থাকে, সেইবোৰ কৈ দিয়া যায়। গতিকে আমি মই ভিডিঅ'টো শেষলৈকে চাব বুলি মাজে মাজে কওঁ। গতিকে ভিডিঅ'টো শেষলৈকে আপুনি চাব, আপোনালোকে চাব। আৰু তেতিয়াহ'লে এতিয়া বলক পলম নকৰি প্ৰণালীৰ ফালে আগবাঢ়োঁ। এয়া মই যিহেতু আজি মিঠাইৰে কেক বনাম বুলি কৈছোঁ, গতিকে এইখিনি মিঠাই ওচৰে পাজৰে সকলোকে দি মেলি, জাক জাক দিব পাৰি দি মেলি লৈ এয়া ৰৈ গৈছে আৰু খাবলৈ মন নোযোৱা হ'ল। গতিকে মই আজি কেক বনাবলৈ লৈছোঁ। আৰু তাৰ মিঠাইৰ বাহিৰে আৰু সামগ্ৰী হ'ল এক কাপ মই গাখীৰ লৈছোঁ, এক কাপ চুজি, ইলাচি গুড়ি আৰু এয়া বেকিং পাউডাৰ। আৰু প্ৰথমে মই চুজিখিনি এনেদৰে শুকান কেৰাহীখন পাতি লৈ তাতে মই চুজিখিনি 5 মিনিটমান মিডিয়াম ফ্লেমত দি চুজিখিনি ভাজি ল'ম অকণমান। আৰু ভাজি ল'লে অকণমান কেকটো আৰু অকণমান সোৱাদ হ'ব, গতিকে ভাজি ল'ম। আৰু ভাজি লোৱাৰ পিছত অলপ ঠাণ্ডা হ'বলৈও দিম। ঠাণ্ডা হোৱাৰ পিছত মই বেটাৰটো বনাম। এয়া মোৰ চুজিখিনি ইতিমধ্যে 5 মিনিট ভাজি লোৱা হৈ গ'ল, এতিয়া ঠাণ্ডা হ'বলৈ দিছোঁ। আৰু তাতে এখন কেৰাহী পাতি দিছোঁ, কেৰাহীখন পাতি ল' ফ্লেমত দি গৰম হ'বলৈ দিম, যিহেতু মই কেকটো কেৰাহীতে বনাম। আৰু এতিয়া প্ৰথমে মিঠাইখিনি এনেদৰে মিক্সি জাৰত দি হাতেৰে যিমান সম্ভৱ ভাঙি মিক্সি জাৰত দি ভালদৰে মিঠাইখিনি গ্ৰাইণ্ড কৰি ল'ম। এয়া মিঠাইখিনি এনেদৰে যিমান সম্ভৱ ভাঙি ভাঙি দি দিছোঁ। আৰু তাতে মই এতিয়া আধা কাপ পানীও দি দিছোঁ। আৰু এতিয়া মিঠাইখিনি ভালদৰে খুব সুন্দৰকৈ পেষ্ট এটা বনাই ল'ম। এয়া মোৰ মিঠাইখিনি পেষ্ট বনাই লোৱা হৈ গ'ল, একদম ভাল মন কৰিব যাতে খুব ধুনীয়াকৈ মিহি হৈ পৰে, তেতিয়াহে কেকটো ফুলি উঠিব। আৰু আনফালে মই এয়া চুজিখিনিও ঠাণ্ডা হৈ গ'ল আৰু তাতে মই 1 চামুচ বেকিং পাউডাৰ দি দিছোঁ। আৰু চুজি আৰু বেকিং পাউডাৰ শুকান সামগ্ৰী দুইখিনি ভালদৰে মিলাই ল'লোঁ প্ৰথমেই। এতিয়া গাখীৰ অলপ অলপকৈ গাখীৰখিনি দি পেষ্টটো বেটাৰটো বনাই ল'ম। আৰু গাখীৰ কাপ, গোটেই কাপ গাখীৰ একেবাৰতে দিব নালাগে, কাৰণ আনফালে মোৰ মিঠাইৰ বেটাৰটোতো অলপ পানী দিছিলোঁ, গতিকে সেয়ে অলপ অলপকৈ দিলেই হ'ল। আৰু আধা কাপ গাখীৰ ইতিমধ্যে মই ব্যৱহাৰ কৰিলোঁ আৰু এতিয়া মই মিঠাই বনাই লোৱা যোনটো বেটাৰ আছিল সেই বেটাৰটো দি চুজিৰ এই কেক বনাবৰ বাবে এই বেটাৰটো ৰেডি কৰি ল'ম। আৰু মিঠাই বেটাৰটো গোটেইটো দি দিলোঁ। এতিয়া এইখিনি মিক্স কৰি লৈ 5 মিনিট সময় মই থৈ দিম। 5 মিনিট থোৱাৰ পাছত যদি প্ৰয়োজন হয়, বেটাৰটো যদি ডাঠ যেন অনুভৱ হয়, তেতিয়া বাকীখিনি গাখীৰ ব্যৱহাৰ কৰিম। আনফালে এনেদৰে কেক টিনটোত অলপ তেল দি এনেদৰে ব্ৰাছডাল দি চাৰিওফালে লগাই লৈছোঁ টিনটোত। আৰু আনফালে এয়া 5 মিনিটমান হৈ গ'ল, মোৰ বেটাৰটো অলপ ডাঠ যেন অনুমান হৈছে, গতিকে আৰু অকণমান গাখীৰ তাতে এড কৰি দিম। এয়া গাখীৰখিনি দিলোঁ। এতিয়া ভালদৰে মিক্স কৰি লৈ একেবাৰে শেষত ইলাচি পাউডাৰ দি, জোখমতে অলপ ইলাচি পাউডাৰ দি ভালদৰে মিলাই আৰু বেটাৰটো ইতিমধ্যে ৰেডি হৈ গ'ল, কেক টিনত ঢালিব পৰা হৈ গ'ল। আৰু শেষত কেক টিনত বাটাৰ পেপাৰো এখন এনেদৰে পাৰি দিলোঁ, যিহেতু আছিলেই বাটাৰ পেপাৰো দি দিলোঁ। দি এতিয়া বেটাৰটো বাকি দিছোঁ, এনেদৰে অলপ টেপ কৰি দিছোঁ তেতিয়া যাতে কোনো ধৰণৰ এয়াৰ বাবুল ৰৈ নাযায়, তেতিয়া ধুনীয়াকৈ ফুলিব। এতিয়া গৰম কৰি থোৱা কেৰাহীখনত এনেদৰে ষ্টেণ্ডডাল পাতি কেক টিনটো বহাই দিলোঁ। 30-35 মিনিটৰ ভিতৰত কেকটো হৈ যাব। এয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি দিছোঁ, ল' মিডিয়াম কৰি দিছোঁ। 30 মিনিটমানৰ পাছত চেক কৰি চাম এবাৰ, যদি কটাৰীখনত লাগি আহে তেতিয়া পুনৰ 5-10 মিনিট আৰু বেক কৰি দিম। এতিয়া এবাৰ মই 35 মিনিট হৈ গ'ল মোৰ, মই এতিয়া এবাৰ চেক কৰি চাওঁ। এয়া কটাৰীখন খুব সুন্দৰকৈ শুকান হৈ ওলাই গৈছে, মানে মোৰ কেকটো হৈ গ'ল।
এতিয়া গেছটো অফ কৰি সম্পূৰ্ণ ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পাছত মই কেকটো বাতিৰ পৰা উলিয়াই ডিমল কৰি ল'ম আৰু তাৰপিছত পিচ নিজৰ ইচ্ছা অনুযায়ী ডাঙৰ সৰু যেনেকৈ মন যায় পিচ কৰি চাহৰ লগত জুতি ল'ব পৰা হৈ যাব। আৰু এতিয়া এনেদৰে কটাৰীখনেৰে চাৰিওফালে ঘূৰাই কেকটো উলিয়াই লৈছোঁ আৰু বাটাৰ পেপাৰখনো আঁতৰাই দিছোঁ। এতিয়া পুনৰ লুটিয়াই ল'লোঁ। এয়া চাওক কি সুন্দৰ হৈছে মিঠাইৰে বনোৱা আজিৰ এই কেকটো, খাবলৈ খুবেই ভাল হৈছিল। আপোনালোকক মই এবাৰ কাটিও ভিতৰৰ অংশখিনিও দেখুৱাই দিওঁ আহক। এয়া চাওক মিঠাইৰে যে বনোৱা হৈছে বাহিৰৰ পৰা দেখি ধৰিবকে নোৱাৰি। পুনৰ লগ পোৱাৰ আশেৰে আজিলৈ আহিছোঁ। ধন্যবাদ।